যিসকলে বেয়াকে ভাবি আছে, বেয়াকৈ বুজি আছে, ভুলকৈ ভাবি আছে বা ভুলকৈ বুজি আছে, তেখেতসকলক মই কওঁ যে দৰ্শকৰ কাৰণে আজি, ৰাইজৰ কাৰণে, আপোনালোকৰ কাৰণে আজি কিবা এটা কৰি আছোঁ, আপোনালোকৰ কাৰণে কিবা অকণমান আগবাঢ়িব পাৰিছোঁ। ৰাগিন্তম বুলি আপোনালোকে মোক চিনাকি কৰি দিছে, আপোনালোকে আদৰি লৈছে আৰু মই ভাবোঁ আপোনালোকৰ মাজতে থাকিম সদায় জীয়াই থকা দিন। এতিয়ালৈকে মই ৰাইজৰ কামেই কৰিব লাগিব, ৰাইজৰ লগতে থাকিব লাগিব। গতিকে ৰাইজক দৰ্শকক উদ্দেশ্য কৰি বেয়াকৈ কোৱাৰ ধৃষ্টতাটো মোৰ নাই, মানসিকতা মোৰ নাই। মই তেনেকুৱা এটা ফেমিলিৰ পৰা নহয় যে কাৰোবাক মই বেয়া নাপাওঁ। গতিকে মই সমস্ত অসমবাসী ৰাইজক জনাওঁ যে মোৰ মনত বেয়া ভাৱ নাই, ৰাইজৰ প্ৰতি দৰ্শকৰ প্ৰতি কেতিয়াও বেয়া ভাৱ নাথাকে, কেতিয়াও বেয়া ভাৱ নাই, নাছিলোঁ, আগতেও নাছিলোঁ, এতিয়াও নাই। কিন্তু কথাটো হ'ল কি, মোৰ এটা মনৰ আক্ষেপ এটা প্ৰকাশ কৰিছিলোঁ যে ৰাজনীতি আৰু শিল্প এই দুয়োটা যিহেতু বেলেগ, দুয়োটাকে যিসকলে একাকাৰ কৰিছে, সেই একাকাৰ কৰাসকলৰ প্ৰতিহে মোৰ আচলতে আক্ষেপ এটা আছিলে, সেইকাৰণে মনোভাৱটো প্ৰকাশ কৰিছিলোঁ। কিন্তু কথাটো ভুলকৈ প্ৰচাৰ হ'ল বা ভুলকৈ মানুহে বুজিলে, দৰ্শকে ৰাইজে ভুলকৈ বুজাৰ কাৰণে মোৰ অকণমান মোৰ বেয়া লাগিছে যে কিয় ভুলকৈ বুজিলে। আচলতে কথাটো এনেকুৱাহে আছিল যে ৰাজনীতি আৰু শিল্প দুটা বেলেগ বস্তু, দুয়োটাকে একাকাৰ কৰাৰ কাৰণে মোৰ দুখ লাগিছে, মই মোৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিছিলোঁ। আৰু এই প্ৰকাশভংগীত হয়তো আচলতে আমাৰ যিহেতু কথা কোৱা অভ্যাসটো কম, আমাক ডাইলগ দিয়ে পঢ়োঁ, মানে প্ৰকাশভংগীত যদি কিবা মোৰ ভুল হৈছে মই ক্ষমা খুজিছোঁ। মানে অনুৰাগীসকলক কি ক'ব, যিসকলে বেয়াকৈ ভাবি আছে, বেয়াকৈ বুজি আছে, ভুলকৈ ভাবি আছে বা ভুলকৈ বুজি আছে, তেখেতসকলক মই কওঁ যে দৰ্শকৰ কাৰণে আজি, ৰাইজৰ কাৰণে, আপোনালোকৰ কাৰণে আজি কিবা এটা কৰি আছোঁ, আপোনালোকৰ কাৰণে কিবা অকণমান আগবাঢ়িব পাৰিছোঁ। ৰাগিন্তম বুলি আপোনালোকে মোক চিনাকি কৰি দিছে, আপোনালোকে আদৰি লৈছে আৰু মই ভাবোঁ আপোনালোকৰ মাজতে থাকিম সদায় জীয়াই থকা দিন। এতিয়ালৈকে মই ৰাইজৰ কামেই কৰিব লাগিব, ৰাইজৰ লগতে থাকিব লাগিব। গতিকে ৰাইজক দৰ্শকক উদ্দেশ্য কৰি বেয়াকৈ কোৱাৰ ধৃষ্টতাটো মোৰ নাই, মানসিকতা মোৰ নাই। মই তেনেকুৱা এটা ফেমিলিৰ পৰা নহয় যে কাৰোবাক মই বেয়া নাপাওঁ। কিন্তু মোৰ দুখ আৰু আক্ষেপখিনি মই কৈছিলোঁ যে শিল্প আৰু ৰাজনীতি এই দুটাক লৈ মই কৈছিলোঁ, একাকাৰ কৰিব কৰাটো বেয়া কথা, কৰিব নালাগে। সেই মনোভাৱটো আক্ষেপখিনি হয়তো কোৱাত বেয়া হৈছে, আৰু উদ্দেশ্য বেয়া নাছিলে। উদ্দেশ্যটো আচলতে বেয়া নহয়, আপোনালোকে ভুল বুজি নাথাকিব। আৰু ৰাঘৱৰ বিষয়ে যিহেতু আহিছিল, আচলতে আমি নতুন চিনেমা এখনৰ, বেলেগ এখন চিনেমাৰ, ঝংগাৰ নতুন আহিবলগীয়া এখন চিনেমাৰ মুহূৰ্ত আছিলে, তাত সেই বিষয়টো লৈ আমি আলোচনা কৰি আছিলোঁ চিনেমাখনৰ বিষয়টো। সেই ক্ষেত্ৰত যেতিয়া ৰাঘৱৰ কথা আহি পৰিল, ৰাঘৱৰ বিষয়ে সোধাত মই যিখিনি ক'লোঁ তাৰো অলপ অলপ উপস্থাপনত কিছু কিছুমান হয়তো কওঁতে বা মানে দৰ্শকৰ মাজলৈ যাওঁতে হয়তো অকণমান বেলেগকৈ গ'ল, সেইকাৰণে দৰ্শকে যে অকণমান ভুলকৈ বুজিলোঁ। যি কি নহওক, মই পুনৰবাৰ আপোনালোকক কৈছোঁ যে আপোনালোকক দৰ্শকক ৰাইজক উদ্দেশ্য কৰি মই কেতিয়াও কোৱা নাছিলোঁ, এইবিলাক কথা কেতিয়াও নকওঁ আৰু ক'বলগীয়া নহয়ো। যিহেতু মই গোটেইখিনি ক'লোঁ যে মই কি কাৰণে কৈছিলোঁ গোটেইখিনি ক'লোঁ, আৰু প্ৰকাশভংগী যিহেতু ভুল হৈছে আৰু মোৰ, এতিয়া দিয়কচোন মই এষাৰ কথা কওঁ যে যিখিনি কমটো আপোনালোকে ক'ব লাগিব, ৰাইজৰ লগতে থাকি ৰাইজকে ক'ব লাগিব, যিহেতু সেইকাৰণে প্ৰকাশভংগীটো চাগে ভুল হৈছিলে মোক কোৱাৰ। গতিকে আপোনালোকে বেয়া পাই নাথাকিব, আপোনালোক নাথাকিলে, আপোনালোকে বেয়া পাই থাকিলে মোৰ খুব দুখ লাগিব।